নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। কাইলৈ বহাগ মাহৰ ডাঙৰ মঙলবাৰ, মনে মনে গৰুক খাবলৈ দিয়ক এই এটা বস্তু, ভাগ্যত ঘটিব চমৎকাৰ। বন্ধু বান্ধৱীসকল, বহাগ মাহৰ শুক্ল পক্ষৰ তৃতীয়া তিথিক অক্ষয় তৃতীয়া বুলি কোৱা হয়। এইদিনা স্নান দান তপ ব্ৰতৰ বিশেষ মহত্ব আছে। মান্যতা অনুসৰি বহাগ মাহৰ অক্ষয় তৃতীয়া দিনা যদি যিকোনো উপায় কৰা হয় তেন্তে অধিক ফল পোৱা যায়, ভাগ্য উদয় হয়, লগতে আপোনাৰ সকলো দুখ কষ্টও দূৰ হ'ব। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'ত বহাগ মাহৰ শুক্লপক্ষৰ তৃতীয়া তিথিত কৰিব লগা বিশেষ এটা উপায়ৰ বিষয়ে ক'ম। যদি আপুনি এই উপায় সম্পূৰ্ণ বিশ্বাসেৰে কৰে তেন্তে ইয়াৰ ফল নিজে দেখা পাব। ভিডিঅ'টো চাই যদি ভাল লাগে তেন্তে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে। হিন্দু ধৰ্মত গৰুক পবিত্ৰও পূজনীয় মনা হয়, লগতে মাৰ স্থান দিয়া হৈছে। গৰুত 33 কোটি দেৱ দেৱীৰ বাস মনা হয়। এই উপায়ৰ বাবে আপুনি ৰাতিপুৱা ভাগত যেতিয়া ৰুটি বনাব, ইয়াৰে প্ৰথম ৰুটিখনত অলপ গুৰ সানি গৰুক খাবলৈ দিব। খুওৱাৰ সময়ত গৰুৰ গাত ভাত ফুৰাই আপোনাৰ মনোকামনা জনাই সেৱা জনাব। এই কাম যদি আপোনাৰ ৰাতিপুৱা ভাগত কৰিবলৈ অসুবিধা হয় তেন্তে দিনটোৰ যিকোনো সময়তে কৰিব পাৰিব। সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই কাম কৰিব, 33 কোটি দেৱ দেৱীৰ আশীৰ্বাদ লাভ কৰিব, যিকোনো মনোকামনাও শীঘ্ৰে পূৰ্ণ হ'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল? যদিহে ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।